বানে ধোৱা কাজিৰঙাত বৰ্তমানলৈকে প্ৰাণ হেৰুৱালে প্ৰায় দুশ জীৱকুলে পানী কমিলেও দুৰ্দশা কমা নাই জীৱকূলৰ কাজিৰঙাৰ অধিকাংশ জীৱই কাৰ্বি পাহাৰতে আশ্ৰয় লৈ আছে যদিও একাংশ জীৱ পুনৰ ঘূৰি আহিছে কাজিৰঙালৈ এই সময়ছোৱাত কাজিৰঙাত খাদ্য সংকটে দেখা দিছে আৰু এই সন্দৰ্ভত আমাক সামগ্ৰিক পৰিৱেশ দেখুৱাব সাংবাদিক মনোজ শইকীয়াই হয় ক্ৰমে সুস্থিৰ অৱস্থা লৈ আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি আৰু উদ্যানখনৰ বাগৰি বনাঞ্চলত আমি এইখিনি মুহূৰ্তত উপস্থিত আছোঁ আৰু বাগৰি বনাঞ্চলৰ সামগ্ৰিক যি পৰিৱেশ সেই পৰিৱেশ এইখিনি মুহূৰ্তত দেখুৱাবলৈ ভিডিঅ' জানিলে চোৱা চোৱা চকাক মই অনুৰোধ জনাইছোঁ আচলতে পানী কিছু পৰিমাণে কমিলেও বন্য জন্তুৰ যি দুৰ্দশা সেই দুৰ্দশাৰ বৰ্তমানেও অন্ত পৰা নাই কাজিৰঙাৰ পৰা কাৰ্বি পাহাৰলৈ বা কাৰ্বি পাহাৰৰ পৰা কাজিৰঙালৈ বন্য জন্তুৰ যি আহ যাহ সেই আহজাহ সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত বৰ্তমানেও দেখা পোৱা গৈছে যাৰ বাবে উদ্যানখনৰ কাষেৰে যোৱা যি সাতত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথ পথত বৰ্তমানেও যি এস্কোৰ্টৰ ব্যৱস্থা এস্কোৰ্ট দি বাহন পাৰ কৰোৱা যি ব্যৱস্থা সেই ব্যৱস্থা অটুট আছে চাওঁ আমি এটা কথা উল্লেখ কৰিব লাগিব পানী কিছু পৰিমাণে কমিছে যদিও উদ্যানখনৰ বিস্তীৰ্ণ অঞ্চল যিহেতু জলমগ্ন হৈ আছে এই সময়ত আচলতে উদ্যানখনৰ ভিতৰত থকা যিসমূহ দীপকুল সেই দীপকুলসমূহক কিছু পৰিমাণে খাদ্য সংকটেও দেখা দিছে আৰু এই মুহূৰ্তত যদি চোৱা যায় উদ্যানখনৰ বাগৰি যিখন বনাঞ্চল সেই বনাঞ্চলখনৰ পৰিৱেশ যদি চাই উদ্যানখনৰ মূল যিটো পথ মূল যিটো পৰ্যটন পথ সেই পথটো ইতিমধ্যে মুকলি পানীৰ পৰা কিন্তু কাষে আচলতে বৰ্তমানেও পানী আছে আৰু এই মুহূৰ্তত ইয়াৰ যি বিষয়া সেই বিষয়া আছে আমাৰ সৈতে আমি আপোনাৰ ওচৰলৈ কিছু আহিবলৈ চেষ্টা কৰিম বৰ্তমান কি অৱস্থাত আছে বাগৰি বনাঞ্চলত বৰ্তমানেও কেইটাকে বৰ্তমান জলমগ্ন বাগৰি বনাঞ্চলত বৰ্তমান পানী শুকাইছে বাগৰি বনাঞ্চলত বৰ্তমান নটা বন শিবিৰ তলত পানী আছে আৰু পানী যথেষ্ট পৰিমাণে ওলাই গৈছে এনিমেল কৰিডৰ যিহেতু আছে আপোনালোকৰ অত্যন্ত ডাঙৰ এনিমেল কৰিডৰটো আপোনালোকৰ বনাঞ্চলত আছে কাঞ্চনজুৰি এনিমেল কৰিডৰ সেই কৰিডৰটোৰ বৰ্তমান পৰিৱেশ কি এনিমেল কৰিডৰবিলাকত ইতিমধ্যে বন বিভাগৰ লোকসকলে নিৰাপত্তা কটকটীয়া কৰি তোলে তুলিছে আৰু আৰক্ষী প্ৰশাসন আৰক্ষী আৰু প্ৰশাসনে হাতত ৰাষ্ট্ৰীয় ঘাইপথত চল্লিছ কিলোমিটাৰ প্ৰতি ঘণ্টাত বেগত গাড়ী নিবৰ কাৰণে কনভয় ছিষ্টেমটো এতিয়া বৰ্তমান চলি আছে আৰু ৰাতি বা পুনৰ কাজিৰঙালৈ কাজিৰঙা পাহাৰলৈ যোৱা কিছুসংখ্যক জীৱ জন্তু ঘূৰি অহা পৰিলক্ষিত হৈছে উদ্যান খনৰ ভিতৰ বাসৰ পৰিৱেশ কি যিহেতু পানীয়ে যথেষ্ট এক প্ৰকাৰ আপোনালোকক বিপদতো পেলাইছিলে বা যিসমূহ কেম্প আছিলে প্ৰায় সমূহ কেম্পে বুৰ গৈছিল পানীটো শুকাইছে বৰ্তমান ওখ জেগাবিলাকত ওলাইছে আৰু ৰাস্তাবিলাক বেয়া হৈছে দলং দলংখন বেয়া হোৱা দেখা গৈছে উদ্যান পথ যে পেট্ৰলিং পথ মুকলি হৈছে পেট্ৰলিং পথ মুকলি হৈছে লাহে লাহে এতিয়া দেখা পোৱা গৈছে যে যিসকল বনকৰ্মী সেই বনকৰ্মীসকলে আহ কৰ্তব্য নাৱেৰে তেওঁলোকে পালন কৰি থাকিবলগীয়া হৈছে যিহেতু উদ্যানৰ ভিতৰৰ ভাগত বৰ্তমানেও দলমগ্ন হয় আমাৰ প্ৰত্যেকটো কেম্পতে হাত নাও আছে আৰু ভিতৰত থকা লোকসকলে হাত নাওৰে কৰ্তব্য সম্পাদন কৰি আছে আৰু স্পীড ব'টো আছে আৰু আমাৰ মেচিন ব'টো আছে শেহতীয়া কি তথ্য আছে আপোনাৰ ওঠতে কিমানটা বন্য জীৱ কোলে আপোনালোকৰ বনাঞ্চলত প্ৰাণ হেৰুৱালে কিছুসংখ্যক পশু মৰিছে আৰু এতিয়ালৈকে ছটা গাঁৱৰ পাগলীনাঞ্চলত মৰিছে আৰু হাতীও মৰিছে নিশ্চয়ে এই মুহূৰ্তত আমি উল্লেখ কৰিলো যে বহু কেইটা জীৱকুলে প্ৰাণ হেৰুৱাইছে আৰু পানী কিছু পৰিমানে যদিও কমিছে কিন্তু বৰ্তমানেওসমূহত সামগ্রী জ্ঞাপন কৰিছো